সেয়া মোৰ ভোট জলকীয়া জোপা আজি ৰোৱাৰ পৰা 110 দিন হৈ গ'ল। 110 দিন পিছত চাই লওক ধুনীয়াকৈ জলকীয়া লাগিছে আৰু এতিয়া 2 এটা জলকীয়া ছিঙিব পৰা হ'ল। মই এই ভোট জলকীয়া জোপা ৰোৱাৰ পৰা এমাহ পিছৰ পৰা ফাংগিচাইড দৰৱটো কণ্টিনিউ 10 দিন মূৰে মূৰে স্প্ৰে কৰি আছোঁ। লগত যদি পোক লাগিছে পোকৰ দৰৱটো স্প্ৰে কৰিছোঁ। তাৰ বাবে এতিয়ালৈকে মোৰ গছটো বেমাৰ লগা নাই আৰু ফলো গেলি যোৱা নাই। যিসকলে ভোট জলকীয়া খাই ভাল পায় বা খেতি কৰি ভাল পায়, 10 জোপা 20 জোপা বা 50 জোপালৈকে পুলি লগায়, তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট। ভিডিঅ' যদি আপোনাৰ কামৰ ভিডিঅ' বুলি ভাবে তেওঁ শেষলৈকে নিশ্চয় চাব। এই ভোট জলকীয়া জোপা মই বস্তাত লগাইছিলোঁ আৰু আজি এইটো 110 দিনলৈকে হৈ গ'ল। আৰু এতিয়া চাই লওক 110 দিনৰ পিছত ধুনীয়াকৈ জলকীয়া এতিয়া পকিব ধৰিছে। আৰু যদি মই এই কি দৰৱ ব্যৱহাৰ কৰিছিলোঁ মই স্ক্ৰীণত ইয়াত লগাই দিম, তো আপোনালোকে এই দৰৱটো নিশ্চয় ব্যৱহাৰ কৰিব আৰু ভাল ফল পাব। চেনেলটো যদি প্ৰথমভাৱে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰিব যাতে সময়ে সময়ে নটিফিকেশ্যন পাই থাকে। এয়া মই ভোট জলকীয়া লগাবৰ কাৰণে মাটি আৰু ককোপিট দুটা মিক্স কৰি লৈছোঁ। ইয়াত ককোপিট 40% আৰু মাটি 60% দুটা ভালকৈ এটা মিক্স কৰি ল'ম। তাৰপিছত ইয়াত শুকান গোবৰ মিক্স কৰি ল'ম বা কেঁচুসাৰ মিক্স কৰি ল'ম। এই মাটিৰ লগত ককোপিটটো মিক্স কৰাৰ কাৰণে কি হ'ব, মাটিটো ফচফচীয়া কৰি ৰাখিব আৰু ইয়াৰ পানী যিটো দিয়া হ'ব সি লগে লগে ওলাই গুচি যাব আৰু ইয়াৰ বস্তাত পানীটো ৰৈ নাথাকে। সেইবাবে মই মাটিৰ লগত ককোপিটটো মিক্স কৰি লৈছোঁ। তো আপোনালোকেও এইভাগে কৰি ল'লে ভাল ফল পাব। এতিয়া মিক্সাৰ কৰি হৈ গ'ল। এতিয়া মই এই বস্তাত গোটেই মাটিখিনি ভৰাই ল'ম। ইয়াৰ ভোট জলকীয়া লগাবৰ কাৰণে মই মাটিৰ ভৰ্তিক ভৰাই ল'লোঁ। তাৰপিছত মাজত অলপ গাঁত কৰি দিছোঁ। এতিয়া এই গাঁতটোত মই অকণমান এইটো মেটেকা মেটেকাটো একেবাৰে শুকান হৈ আছে, এই মেটেকাটো ইয়াত ভৰাই ল'ম। তাৰপিছত পুলিটো লগাই দিম। ষ্টেপ বাই ষ্টেপ কি কেনেকৈ পুলিটো লগাব লাগে মই দেখাম। তো প্ৰথম ষ্টেপটো হৈ গ'ল এই মাটিখিনি মিক্স কৰি ইয়াত বস্তাত ভৰা। তাৰপিছত মাছটো গাঁত কৰি ইয়াৰ শুকান মেটেকাখিনি মই ইয়াত এতিয়া ভৰাই লৈছোঁ, ভৰ্তি কৰি ল'ম। তাৰপিছত পুলিটো লগাম। মই এতিয়া ছেকেণ্ড ষ্টেপটো এই শুকান মেটেকাখিনি বস্তাত ভৰাই হৈ গ'ল। এতিয়া পুলি লগাব পৰা হ'ল। মই ভোট জলকীয়া পুলিবোৰ এইভাগে কপি কাপত পচাই লওঁ। তো আপোনালোকে যদি সেই ভিডিঅ'টো গৈ চোৱা নাই তো তাত গৈ চাই ল'ব মই কিদৰে পচাই লওঁ। তাৰপিছত এইভাগে যদি পুলিটো পচাই লয় তেতিয়া পুলি এটাও নমৰে। ইয়াৰ পুলিটো সোমাজত লগালোঁ আৰু এটা বস্তাত মাত্ৰ এটা পুলিহে লগাম, যিহেতু ইয়াৰ ডাল বেছিকৈ মাৰে সেইকাৰণে এটা বস্তাত এটাই লগাব। তাৰপিছত সোমাজত লগাৰ পিছত যোনখিনি মাটি মিক্স কৰি উলিয়াই থৈছিলোঁ সেই মাটিখিনি আকৌ ভৰ্তিকৈ ভৰাই ল'ম। তাৰপিছত পুলিটোত পানী দি দিম। ইয়াৰ মোৰ পুলিটো ৰোগাই হৈ গ'ল। তাৰপিছত ইয়াৰ পানীটো দি লৈছোঁ। দি লৈ যদি 7-8 ঘণ্টা ৰ'দ পৰি থাকে তেনে ঠাইত এই বস্তাটো মই ৰাখি দিম। আজি পুলি লগোৱা আজি দ্বিতীয় দিন। দ্বিতীয় দিনত পুলিটো অকণমান সতেজ হৈ আহিছে। মই ভিডিঅ'ৰ আগত কৈছিলোঁ যে ভেঁকুৰ দৰৱ কাৰণে আৰু ফলটো গেলি যোৱাৰ কাৰণে আৰু ডালবোৰ পচি যোৱাৰ কাৰণে মই কি দৰৱ ব্যৱহাৰ কৰোঁ, তাৰ কাৰণে মই লৈছোঁ বেৰিক্স কোম্পানীৰ বেৰিক্স কণ্ট্ৰল আৰু প্লাণ্ট চাৰ্জাৰ, লগতে আৰু ষ্টিকাৰ বেৰিক্স মেজিক বুলি। এই গোটেইকেইটা 3 লিটাৰ পানী মিক্স কৰি স্প্ৰে' কৰিব লাগে। 3 লিটাৰ পানী মানে বেৰিক্স কণ্ট্ৰলটো 1 গ্ৰাম 3 লিটাৰ, লগত প্লাণ্ট চাৰ্জাৰ 3 ml আৰু বেৰিক্স মেজিক যোনটো সেইটো 1 ml 3 লিটাৰ পানী, এই গোটেইখিনি মিক্স কৰি আপোনাৰ 10-12 দিন মূৰে মূৰে স্প্ৰে কৰি থাকিব লাগে। ভোট জলকীয়া পুলি ৰোৱাৰ 10-15 দিন পিছত আপোনাৰ ৰেগুলাৰ দৰৱখিনি স্প্ৰে কৰি থাকিব, তেতিয়া এই বেমাৰটো পাতলৈ নাহে। যদি গা গছত এবাৰ বেমাৰটো লাগি যায় তেতিয়া সোনকালে গছটো ভাল নহয়। দৰৱখিনি যেতিয়া আপোনাৰ স্প্ৰে মিক্স কৰিব প্ৰথমে কম পানীত আগত গুলি ল'ব, তাৰপিছত আধা পানী দি আকৌ গুলিব, তাৰপিছত ভৰ্তি পানী ভৰাই আকৌ গুলিব। এইভাগে যদি ভালকৈ মিক্স কৰে তেতিয়া মিক্সাৰটো ভাল হয়। সেইবাবে পুলি ৰোৱাৰ পিছত 15 দিন পিছৰ পৰা দৰৱখিনি 10-12 দিন মূৰে মূৰে ৰেগুলাৰ স্প্ৰে কৰি থাকিব লাগে। এয়া মোৰ ভোট জলকীয়া পুলিটো আজি এমাহ হৈ গ'ল। এমাহৰ পিছত চাই লওক এয়া ধুনীয়াকৈ পুলিটো উঠিছে। আৰু এতিয়া আপোনাৰ ফাংগিচাইড দৰৱ এইটো আপোনাৰ গোটেইকেইটা মিক্স কৰি লৈছোঁ, মিক্স কৰি এতিয়া স্প্ৰে' কৰি দিম। আজি এতিয়া স্প্ৰে' কৰিলোঁ, আকৌ 10-12 দিন পিছত আকৌ স্প্ৰে' কৰিম।
এভাবে 10-12 দিন মূরে মূরে ড্রপটা স্প্রে করে থাকব। পুলিটো ডাঙর হওয়ার লগে লগে ইয়ার পাটবর ডাঙর ডাঙর হয়ে যায়, তার কারণে তলর পাটবর সদায় কাটি থাকব লাগে, তেতিয়া রোদর পোহর বা রোদটো একবার গুড়ি লগে পড়ে। পাটবর কাটতে সদায় চোকা কিনা লোক লাগে, সেইকাৰণে মই ব্লেড এটা লৈছো। এনেই হাতে ছিঙিব নালাগে, হাতে ছিঙিলে আপোনাৰ পুলিটো দুখ পায়, সেইকাৰণে চোকা কিনা এটা লব লাগে। মই সেইকাৰণে ব্লেড লৈছো, ব্লেড লৈ তলর গুড়ি পাটবর সব কাটি দিছো। এই মোৰ ভোজলকে আপোনাৰ আজি 40 দিন হৈ গ'ল, 40 দিন পিছত চাই লওক এয়া কিমান ধুনীয়াকৈ ডাঙৰ হৈছে। এয়া মোৰ ভোট জলকীয়া পুলি আজি 50 দিন হৈ গ'ল, 50 দিন পিছত এয়া জাল মাৰিবলৈ আৰম্ভ কৰিছে। ভেঁকুৰ বেমাৰ কাৰণে যোনটো মই দৰৱ দি কৈছিলোঁ, সেইটো বেজ কণ্ট্ৰল, বেজ প্লাণ্ট চাৰ্জাৰ আৰু বেজ মেজিক, এই তিনিটা আপোনাৰ 10-12 দিন মূৰে মূৰে স্প্ৰে কৰিব। আৰু পানী দি দি যেতিয়া মাটিত অলপ টান হৈ যায়, মাজে মাজে অলপ অলপ খুচৰি দিব। যদি আপোনালোকে সাৰ দিব বিচাৰে, ইউৰিয়া ডি পি পটাছ নহ'লে ইউৰিয়া ছুপাৰ পটাছ মিক্স কৰি দিব, লগতে জিংক বৰুণ মেগনেচিয়াম এই তিনিটা নিশ্চয় দিব। লগতে যদি এইখিনি নাই আপোনাৰ, তেনেকৈ মিক্স থকা চইল এটা নিশ্চয় দিব। পাতখোৱা পোক আৰু মোৱা পোকৰ কাৰণে পুলিটো বচাবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এটা নিম কেক। এই নিম কেকটো এজোপা পুলি মই এপোৱামানকৈ দি দিম, তেতিয়া আপোনাৰ পাতখোৱা পোক আৰু পৰুৱা এই গোটেইখিনি কাম ই অকলে কৰি দিয়ে। আর যদি আপনাকে নিম কেক নিদিয়ে, তাহলে মূয়া পোক বা অন্য পাটখোয়া পোকর কারণে রগরটি স্প্রে করে পায়। আর যদি অকল রগর না পায়, আপনার মূয়া পোকর কারণে স্পেশাল আছে এসিটাপ্রিড 20%, যেটা মেজিক একটেরা মানিক, এইখিনিত আপনার এসিটাপ্রিড 20% ড্রপ থাকে, তো আপনাদের এইটো মূয়া পোকর কারণে স্প্রে করে পড়ে। হাড়খিনি দিয়ার পিছত 3-4 দিন লাগে পানি দিবই নালাগে, আর যেতিয়া দিব একবার কম কমকে দিব, যাতে বেশি পানি দিলে আমার গছটো পাই যাব, সেইকাৰণে পানি একবার কম কমকে দিব। এই ড্রপ তিনটা ডোজ আরবার করে নো, 3 লিটার পানি লব, প্লান চার্জার লব 3 ml, বেজ কন্ট্রোল লব 1 গ্রাম, আর বেজ মেজিক লব 1 ml লব, আর এই 10-12 দিন মূরে মূরে স্প্রে করে থাকবে। এয়া মোৰ ভোট জলকীয়া আজি 17 দিন হৈ গ'ল, 17 দিন পিছত চাই লগে ধুনীয়াকৈ ডাঙৰ হৈ গৈছে। আৰু এতিয়া মই দৰৱটো মই স্প্ৰে কৰি আছোঁ, আপোনালোকে এইভাগে দৰৱটো ৰেগুলাৰ স্প্ৰে কৰি থাকিব। ভোট জলকীয়া খেতি হওক বা অন্য খেতি, বতৰৰ ওপৰত খুবেই নিৰ্ভৰশীল, যিহেতু আপোনাৰ ৰ'দ বৰষুণ বতাহ তিনিওটাই গছৰ কাৰণে দৰকাৰ। যদি আপোনাৰ ৰ'দটো বেছি পাই যায়, তেতিয়া গছটো নাবাঢ়ে, আৰু যদি বৰষুণ বেছি হৈ যায়, তেতিয়া আপোনাৰ এই বেমাৰ লাগি যায় বেছিকৈ, আৰু আপোনাৰ বতাহ বেছি দিলে আপোনাৰ গছ ভাঙি যায়। তো এই তিনটা আমার খুবই দরকার, কিন্তু কম পরিমাণে হিসাবে যদি পাই থাকে, তাহলে আমার বছর কারণে খুবই ভাল। যদি বেশি বরষুণ হয়, সেই সময় যদি ফুল আহি থাকে, তাহলে ফুলবর হয়ে যায়, আর যদি রোদ বেশি হয়, তাহলে গছটো নাবাড়ে, আর যদি বতাহ বেশি দিয়ে, তাহলে গছটো বা হালি গেলে সেই গছটো আর ভাল নহয়। এমন বুঝলকে আজি 80 দিন হয়ে গেল, 80 দিন পিছন চালকে গছ ইমান ধুনিয়াকে ডাঙর হল, আর এটা দু এটা ফুল মৰাও আৰম্ভ কৰিছে। আৰু এতিয়া যিহেতু ফুল মৰা আৰম্ভ কৰিছে, সেইকাৰণে গুড়ি পাতবোৰ যিমান আছে চব কাটি টকলা কৰি দিব বা কাটি দিব, তেতিয়া কি হ'ব, ৰ'দটো গুড়িত পৰি যাব, তেতিয়া আমাৰ প্ৰডাকশ্যনটো আকৌ বাঢ়িব। ৰ'দটো গুড়িত পৰিব লাগে, সেইকাৰণে গুড়ি পাতবোৰ সদায় মাজে মাজে কাটি থাকিব। এই মোৰ বুট জলকীয়া যাব আজি 17-18 দিন হৈ গ'ল, আৰু এতিয়া কলি মাৰিব ধৰিছে আৰু ফুল মাৰিব ধৰিছে। আৰু এই সময়ত যদি বৰষুণৰ পৰিমাণ বাঢ়ি যায়, তেতিয়া ফুলবোৰ হালধীয়া হৈ হৈ যায় আৰু দুই এটা কলিও হৈ যায়। সেই সময়ত আপোনাৰ দৰৱটো প্ৰপাৰ স্প্ৰে কৰিব লাগে, লগত ষ্টিকাৰটো নিশ্চয় ইউজ কৰি ল'ব লাগে। এই সময়ত যদি আপোনাৰ বৰষুণৰ পৰিমাণ বাঢ়ি যায়, তেতিয়াও অকণমান হ'লেও বেমাৰ লাগি যায়। এই মোৰ ভোট জলকীয়াখিনি আজি 90 দিন হৈ গ'ল, 90 দিন পিছত চাই লওক এয়া জলকীয়া অলপ দুই এটা ডাঙৰ হ'ব আৰম্ভ কৰিছে আৰু লাগিবলৈ আৰম্ভ কৰিছে। এতিয়া জলকীয়াখিনি লাগিবলৈ আৰম্ভ কৰিছে, তথাপিও আপোনাৰ এই ভেঁকুৰ দৰৱটো স্প্ৰে কৰি থাকিব। তো মই এইখিনি এতিয়া স্প্ৰে কৰি আছোঁ, স্প্ৰে কৰাৰ কাৰণে এতিয়া আপোনাৰ একো বেমাৰ লগা নাই। এতিয়া এই পাতবোৰ বেছি হৈ গ'ল, ডাঙৰ ডাঙৰ হৈ গ'ল, সেইকাৰণে মই তলৰ পাতখিনি আকৌ কাটি দিছোঁ।
গছ ডাঙর হয়ে গেলে তো কি হয় তলর পাতব ডাঙর হয়ে যায়, সেইকারণে তলর পাতব সদায় কাটি থাকবে লাগে, নহলে এই পাতব রক্ষাই থাকব আর গছ নাবাড়ে আর প্রডাকশনটাও কমে যায়, সেইকারণে তলর পাতব সদায় কাটি থাকব। মই এই কারণে সদায় তলর পাতব কাটি থাকো, আর তলর পাতব কাটি দিলে কি হয় রোদর পোহরটো পড়ব আর রোদটো গুড়িত পড়ব, তাতে আপনার মাটি ঢুকাই থাকব আর সেইভাবে গুড়ির পাতব সদায় কাটি থাকবে লাগে। যদি পাতব কাটি নিদিয়ে কি হয় রোদটো নপরে আর বেমারও লাগি যাবেন, সেইকারণে গুড়িপাত যদি কাটি থাকে তাহলে রোদটো গুড়িলকে পড়ব আর মাটি ঢুকাই থাকব, আর মাটি ঢুকাই থাকলে আপনার বেমারও কম হয়, সেইকারণে গুড়িপাতব সদায় কাটি থাকব। আর কাটতে সদায় চোকা কিনা এটা লব, এতে হাতে ছিঙিব নালাগে, মানে সেইকারণে কেঁচি এখন লো। আপনাদের এইবার কিনা কেঁচি লয় বা ব্লেড লয় এইভাগে কাটব, হাতে কেউ ছিঙিব নালাগে। এই চাই লোক মই তলর পাতব যিমান আছে সব কাটি উলিয়াই দিলো, এটা অকল জলকিয়াখিনি মই জিলিকি আছে, তার তলর থাকা যিমান পাত আছিলে গোটেইখিনি মই কাটি দিলো। এয়া 90 দিন পিছর চাই লোক মই গোটে পাতবর এটা কাটি দিলো, কাটি দিয়ার পিছনে এই জলকিয়াখিনি ধুনকে জিলিকিছে, আর এটা রোদ পোয়ার লগেলগে ই সালে পকিবলে আরম্ভ করব। এয়া মই পাতখিনি কাটি দিলো। এই মই 10-12 দিন মূৰে মূৰে দৰৱখিনি স্প্ৰে কৰি আছো। এয়া চাই লওক ফ্ৰেণ্ড, আজি 110 দিন পিছত মোৰ জলকীয়াখিনি এতিয়া পকিবলৈ আৰম্ভ কৰিছে, আৰু মই এতিয়া 2টা জলকীয়া ছিঙিব পৰা হৈ গ'লোঁ। এতিয়া যিহেতু জলকীয়াখিনি পকিবলৈ আৰম্ভ কৰিছে, জলকীয়াখিনি ছিঙি লৈ আকৌ আপোনাৰ ভেকু দৰৱখিনি ৰেগুলাৰ স্প্ৰে কৰি থাকিব। তো এয়া আছে বস্তাত ভু জলকীয়া কৰা সম্পূৰ্ণ পদ্ধতি, পুলি ৰোৱাৰ পৰা পুলি কি কি দৰৱ দিব লাগে আৰু কি কি সাৰ দিব লাগে, লগতে আপোনাৰ ভেকু দৰৱ কি দিব আৰু পাত খোৱা পোকৰ কাৰণে আৰু বিচা পোকৰ কাৰণে কি দৰৱ দিব, এই গোটেইখিনি মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবৰ চেষ্টা কৰিছোঁ আৰু বুজাব পাৰিছোঁ বুলি আশা ৰাখিলোঁ। ভিডিও যদি ভাল লাগে লাইক কমেন্ট শেয়ার করে দিব, চ্যানেল যদি প্রথম আসছে চ্যানেলটি সাবস্ক্রাইব করে অল নোটিফিকেশন অন করে দিব, যাতে সময় সময় নোটিফিকেশন পাই থাকে। পুলি রোয়ার পর বেমার নালাগিলেও আপনার দরবখিনি 10-12 দিন মূরে মূরে স্প্রে করে থাকবে লাগে। আর যদি আপনার অমিতাগুটি গজা পড়া নাই বা জিকাগুটি গজা পড়া নাই বা কেলাগুটি গজা পড়া নাই, তার কারণে মই ডেসক্রিপশন লিঙ্ক দিয়ে দিম, তাত গিয়ে চাই লব, নহলে ভিডিও চলি থাকার উপরে ইন কার্ড এটা ওলাব বা আই কার্ড এটা ওলাব, তাত গৈ ভিডিঅ'খিনি চাই ল'ব পাৰিব। আজি ফাইনেলি মই 110 দিন পিছত মোৰ ভোট জলকীয়াখিনি মই ছিঙিব পৰা হৈ গ'লোঁ, আৰু এতিয়া যোনখিনি পকা পকা জলকীয়া আছে মই এটা এটাকৈ ছিঙি ল'ম। এয়া চাই লওক ধুনীয়াকৈ ভাল হৈছে, এতিয়া ধুনীয়াকৈ ৰঙা হৈছে, আৰু এই জলকীয়াটো মই এতিয়া ছিঙিব পৰা হৈ গ'লোঁ। এয়া মোৰ চাই লওক মোটামুটি 6-7টামান জলকীয়া মই এতিয়া ছিঙি লৈছোঁ, আৰু এইটো দেখিছে এইটো গেলি যোৱা নহয়, এইটো বিচাৰি খাইছিলে, এই বিচাৰি খোৱাৰ কাৰণে এনেকুৱা হৈছে। তো এইভাবে বিচাৰি খাই দিয়ে, তাৰ কাৰণে পোকৰ দৰৱখিনি মাজে মাজে স্প্ৰে কৰি থাকিব। তেনেহ'লে আজিলৈ ভিডিঅ' ইমানেই, টেক কেয়াৰ এণ্ড বাই, নমস্কাৰ।